हेलो फ्रेंड्स स्वागत जनाइছোঁ মোৰ ইউটিউব চেনেলৰ फ्रेंड्स बहुत दिन হল একদম মই মানে ইউটিউবত ভিডিও বনোৱা নাই কিবা কিছুমান কাম আছিল কামৰ কাৰণে নহলে কিবা ব্যস্তৰ কাৰণে মই ভিডিও বনাব পৰা নাছিলোঁ কিন্তু আজি আপোনালোকৰ কাৰণে একদম এটা ধামাকা ব্লগ লাইছো আজি ব্লগটো হ'ব নিজে বনাই কৰি নিজে খাম আপোনালোকক পুৰা ধুনীয়াকৈ দেখাম আজি মানে লগৰ ল'ৰাকেইটা মিলি পেলাই আমি কিবা এটা পাৰ্টি আয়োজন কৰিছোঁ সেই পাৰ্টিটোত যাম বনাম কৰিম গোটেই একদম ঘৰ মানে একদম দেশী টাইপত আপুনি আজি আপোনালোকে আজি ভিডিওটো চাই পেলাই একদম ভাল পাব মানে বহুত দিন হ'ল ভিডিও বনা নাইতো অলপমান উল্টা পুল্টা হৈছে কথাবিলাক বলক নহ'লে ফ্ৰেণ্ডছ ভিডিওটো আৰম্ভ কৰোঁ ৰেডি হলো ভাইটি হা কেনেকুৱা লাগিছে মজা লাগিছে মস্তি পাৰ্টি বঢ়িয়া হ'ব আজি I wouldn't do that to you know I wouldn't treat you বহিলো এটা যাম ৰাৱণৰ দোকানত এটা ৰাৱণৰ দোকানত যাম ৰাৱণৰ দোকানত অলপ বস্তু ল'ব লাগিব তামাম গৰম লাগিছে দেই গাড়ীখন ঘূৰাই লওঁ আমি যাম ৰাৱণৰ দোকানত মৃগাংকক ফোন কৰা ক'ত ৰখি আছে না আমি যাই লওঁ আগে তাত তাৰপিছত ফোন কৰিম ঠিক আছে আমি গান্ধী ভ্ৰমণৰ এইখিনিতে আহি পালোঁ ইমান কাৰ্ডত বিজি থাকা তুমি দে হ'ব দে আহি পালোঁ মৃগাংকহঁতৰ ঘৰত আৰু ইয়াতে খানা হ'ব এতিয়া মৃগাংকৰ ঘৰত মাংস চাংস চব ওলাই আহিছোঁ আছে আনি বৰ ধুনীয়া ঘৰ বনাইছে দেই মৃগাংক পুৰা আজি একদম দেশী ষ্টাইলত বনাম চাওক এক্সট্ৰাকৈ চৌকা আছে মানে এইটো এক্সট্ৰা পাকঘৰ আৰু বাগিচাখন দেখাই দিওঁ অলপ ধুনীয়া লোকেশ্যন একদম বাগিচাৰ লগতে আমাৰ এক্সট্ৰা দেশী পাকঘৰ মৃগাংক বিৰাট ধুনীয়াকৈ পাকঘৰটো বনাই লৈছা দেই তোমালোকে বনাই খোৱা নে নোখোৱা তাত হা বনোৱা নে আলু পিঁয়াজ কাটি আছে আমাৰ হেৰিয়ে লালে নামটো তাৰ লাল কি হয় নহ'লে নৱজ্যোতি নেকি কি হয় আৰু আহি আছে এজন চন্দন তাৰ নামটো আহি পোৱা নাই এতিয়ালৈ ফেন চেন পূৰা লগাই লৈছোঁ আজি খানা দেৰি হ'ব ন চাম না দিয়ক একো নাই হ'ব দিয়ক আৰু মাংসটো ফাষ্ট বনাই দিব ন দিয়া মজা এতিয়া কি পিচিছে আদা নহৰু মজা মই বনাম সুন্দৰ সুন্দৰ চামদা বহুত ধুনীয়া কাৰিকৰ দেই বহুত ধুনীয়া আজি চামদা আৰু খাব পাম ফাৰ্ষ্ট খাম আজি আপোনাৰ হাতত ভাল লাগিছে জুই লগাই ল'লোঁ এতিয়া বস্তু চব ৰেডি হৈ আছে এইবিলাক কাটি কুটি ৰেডি কৰিলোঁ এতিয়া আৰম্ভ কৰোঁ বলক
ছাগলী মাংস ভালকৈ ধুই লওঁ মজাকৈ পিঁয়াজ দি দিছে তেলত আৰু ষ্টাৰ্ট হৈ গৈছে খানা চামদা লাগি গৈছে পুৰা কামত চামদা কিমান টাইম লাগিব হয় নেকি আজি আল্টিমেট বনাব লাগিব মানে হা আজি একদম পুৰা মুখত পানী পৰি আছে আপোনাৰ পৰা খাবৰ কাৰণে হালধি পৰি আছে আৰু তাৰমানে পুৰা বিজি আজি ফুড চেলেঞ্জ কৰিব নেকি আকৌ হা অঁ ধন্দা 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 ফোন কৰিছে হেল্ল' অঁ কওক হা এইটো কাশ্মীৰ লাল নেকি এই মজা ঘৰৰ মছলা নাই এনেও হেল্থ কনচিয়াছ মানুহ ন আমি একদম পুৰা অৰ্গেনিক বস্তু খাওঁ এই জুইত বনোৱা মজাই পালে ন চামদা কিন্তু গৰমৰ মানুহটো ঘামি গৈছে আৰু উপায় নাই আৰু বেয়া চেয়া নাপাব আৰু গৰমত মাংস দিছে দেই পাঠা নে খাচী হা চামদা I wouldn't do that to you, know. I wouldn't treat you that way, no. I've been running, can't catch up. Oh, love. Already হৈ গ'ল এয়া মাংস তৰকাৰী ছাগলী মাংস দালিখিনি বনাব বাছ চব ৰেডি হৈ গ'ল একো নহয় চব শিকা সেইফালে বহি ল'লে কিন্তু কামৰ টাইমত এটা অহা নাই এতিয়া কিন্তু আহিছে খোৱা টাইমত বহি লৈছে বেছিকৈ এইজন মানুহ এইজন ৰঙা আঁচ দি দিম মই পিছত নাই নালাগে সেনেকৈ নহয় দিয়া দিব লাগিব কেনেকুৱা লাগিছে গাড়ীখন চলাই